মুসলমান সমাজত নচলিব চাৰিবাৰকৈ বিয়া কৰোৱাৰ প্ৰথা। এই সন্দৰ্ভত এক বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিন্দুৱে হওক বা মুছলমানেই হওক, কোনোৱে চাৰিগৰাকীকৈ বিয়া কৰিব নোৱাৰিব এতিয়াৰে পৰা। অসমত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিশেষজ্ঞ কমিটি গঠন কৰিব হিমন্ত চৰকাৰ। আমি জনাইছোঁ দৰ্শকসকলক, এতিয়া মুছলমান সমাজৰ লগতো কথা পাতিব হিমন্ত চৰকাৰে। এয়া সম্পূৰ্ণৰূপে অবৈধ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকী। আমি জনাইছোঁ দৰ্শকসকলক, কোনো মুছলমানেই হওক বা হিন্দুৱেই হওক চাৰিবাৰকৈ বিবাহ কৰাব নোৱাৰিব। দুদিনৰ পূৰ্বে কৰ্ণাটকত এই হুংকাৰ দিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু কৰ্ণাটকত হুংকাৰ দি অসমত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী। আমি জনাইছোঁ দৰ্শকসকলক, অসমত এতিয়া হিন্দুৱে হওক বা মুছলমানেই হওক বহুবাৰ বিবাহ কৰাব নোৱাৰিব। বহুবাৰ বিবাহ কৰাৰ প্ৰথা বন্ধ কৰাৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দুদিনৰ পূৰ্বে কৰ্ণাটকত এই হুংকাৰ দিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। আজি পুনৰ অসমত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে। আমি জনাইছোঁ দৰ্শকসকলক যে কোনো মুছলমান লোকেই হওক বা হিন্দু লোকেই হওক এতিয়াৰে পৰা কেইবাবাৰো বিবাহত বহিব নোৱাৰিব। এয়া সম্পূৰ্ণৰূপে অবৈধ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কেৱল হিন্দুৱে নহয়, মুছলমান সমাজৰ লগতো কথা পাতিব হিমন্ত চৰকাৰ। আমি পুনৰ জনাইছোঁ দৰ্শকসকলক, মুছলমান সমাজত নচলিব এতিয়াৰে পৰা চাৰিবাৰকৈ বিয়া কৰোৱাৰ প্ৰথা। এই সন্দৰ্ভত মুছলমান সমাজৰ সৈতে কথা পাতিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু হিন্দুৱে হওক বা মুছলমানেই হওক, কোনো লোকেই চাৰিগৰাকীকৈ বিয়া কৰাব নোৱাৰিব বুলি উল্লেখ কৰিছে। মুঠৰ ওপৰত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুছলমান সমাজত নচলিব চাৰিবাৰকৈ বিয়া কৰোৱাৰ প্ৰথা। এই সন্দৰ্ভত এক বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিন্দুৱে হওক বা মুছলমানেই হওক, কোনোৱে চাৰিগৰাকীকৈ বিয়া কৰিব নোৱাৰিব এতিয়াৰে পৰা। অসমত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিশেষজ্ঞ কমিটি গঠন কৰিব হিমন্ত চৰকাৰ। আমি জনাইছোঁ দৰ্শকসকলক, এতিয়া মুছলমান সমাজৰ লগতো কথা পাতিব হিমন্ত চৰকাৰে। এয়া সম্পূৰ্ণৰূপে অবৈধ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আমি জনাইছোঁ দৰ্শকসকলক, কোনো মুছলমানেই হওক বা হিন্দুৱেই হওক চাৰিবাৰকৈ বিবাহ কৰাব নোৱাৰিব। দুদিনৰ পূৰ্বে কৰ্ণাটকত এই হুংকাৰ দিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু কৰ্ণাটকত হুংকাৰ দি অসমত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী। আমি জনাইছোঁ দৰ্শকসকলক, অসমত এতিয়া হিন্দুৱে হওক বা মুছলমানেই হওক বহুবাৰ বিবাহ কৰাব নোৱাৰিব। বহুবাহ বিবাহ কৰাৰ প্ৰথা বন্ধ কৰাৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দুদিনৰ পূৰ্বে কৰ্ণাটকত এই হুংকাৰ দিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। আজি পুনৰ অসমত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে। আমি জনাইছোঁ দৰ্শকসকলক যে কোনো মুছলমান লোকেই হওক বা হিন্দু লোকেই হওক এতিয়াৰে পৰা কেইবাবাৰো বিবাহত বহিব নোৱাৰিব। এয়া সম্পূৰ্ণৰূপে অবৈধ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কেৱল হিন্দুৱে নহয়, মুছলমান সমাজৰ লগতো কথা পাতিব হিমন্ত চৰকাৰ। আমি পুনৰ জনাইছোঁ দৰ্শকসকলক, মুছলমান সমাজত নচলিব এতিয়াৰে পৰা চাৰিবাৰকৈ বিয়া কৰোৱাৰ প্ৰথা। এই সন্দৰ্ভত মুছলমান সমাজৰ সৈতে কথা পাতিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু হিন্দুৱে হওক বা মুছলমানেই হওক, কোনো লোকেই চাৰিগৰাকীকৈ বিয়া কৰাব নোৱাৰিব বুলি উল্লেখ কৰিছে। মুঠৰ ওপৰত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুছলমান সমাজত নচলিব চাৰিবাৰকৈ বিয়া কৰোৱাৰ প্ৰথা। এই সন্দৰ্ভত এক বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিন্দুৱে হওক বা মুছলমানেই হওক, কোনোৱে চাৰিগৰাকীকৈ বিয়া কৰিব নোৱাৰিব এতিয়াৰে পৰা। অসমত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিশেষজ্ঞ কমিটি গঠন কৰিব হিমন্ত চৰকাৰ। আমি জনাইছোঁ দৰ্শকসকলক, এতিয়া মুছলমান সমাজৰ লগতো কথা পাতিব হিমন্ত চৰকাৰে। এয়া সম্পূৰ্ণৰূপে অবৈধ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আমি জনাইছোঁ দৰ্শকসকলক, কোনো মুছলমানেই হওক বা হিন্দুৱেই হওক চাৰিবাৰকৈ বিবাহ কৰাব নোৱাৰিব। দুদিনৰ পূৰ্বে কৰ্ণাটকত এই হুংকাৰ দিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু কৰ্ণাটকত হুংকাৰ দি অসমত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী। আমি জনাইছোঁ দৰ্শকসকলক, অসমত এতিয়া হিন্দুৱে হওক বা মুছলমানেই হওক বহুবাৰ বিবাহ কৰাব নোৱাৰিব। বহুবাহ বিবাহ কৰাৰ প্ৰথা বন্ধ কৰাৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দুদিনৰ পূৰ্বে কৰ্ণাটকত এই হুংকাৰ দিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। আজি পুনৰ অসমত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে। আমি জনাইছোঁ দৰ্শকসকলক যে কোনো মুছলমান লোকেই হওক বা হিন্দু লোকেই হওক এতিয়াৰে পৰা কেইবাবাৰো বিবাহত বহিব
নোৱাৰিব, এয়া সম্পূৰ্ণৰূপে অবৈধ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কেৱল হিন্দুৱে নহয়, মুছলমান সমাজৰ লগতো কথা পাতিব হিমন্ত চৰকাৰে। আমি পুনৰ জনাইছোঁ দৰ্শকসকলক, মুছলমান সমাজত নচলিব ইয়াৰে পৰা চাৰিবাৰকৈ বিয়া কৰোৱাৰ প্ৰথা। এই সন্দৰ্ভত মুছলমান সমাজৰ সৈতে কথা পাতিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু হিন্দুৱে হওক বা মুছলমানেই হওক, কোনো লোকে চাৰিগৰাকীকৈ বিয়া কৰাব নোৱাৰিব বুলি উল্লেখ কৰিছে। মুঠৰ ওপৰত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুছলমান সমাজত নচলিব চাৰিবাৰকৈ বিয়া কৰোৱাৰ প্ৰথা, এই সন্দৰ্ভত এক বৃহৎ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিন্দুৱে হওক বা মুছলমানেই হওক, কোনোৱে চাৰিগৰাকীকৈ বিয়া কৰিব নোৱাৰিব এতিয়াৰে পৰা। অসমত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বিশেষজ্ঞ কমিটি গঠন কৰিব হিমন্ত চৰকাৰে। আমি জনাইছোঁ দৰ্শকসকলক, এতিয়া মুছলমান সমাজৰ লগতো কথা পাতিব হিমন্ত চৰকাৰে। এয়া সম্পূৰ্ণৰূপে অবৈধ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আমি জনাইছোঁ দৰ্শকসকলক, কোনো মুছলমানেই হওক বা হিন্দুৱেই হওক, চাৰিবাৰকৈ বিবাহ কৰাব নোৱাৰিব। দুদিনৰ পূৰ্বে কৰ্ণাটকত এই হুংকাৰ দিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু কৰ্ণাটকত হুংকাৰ দি অসমত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী। আমি জনাইছোঁ দৰ্শকসকলক, অসমত এতিয়া হিন্দুৱে হওক বা মুছলমানেই হওক, বহুবাৰ বিবাহ কৰাব নোৱাৰিব। বহুবাৰ বিবাহ কৰাৰ প্ৰথা বন্ধ কৰাৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দুদিনৰ পূৰ্বে কৰ্ণাটকত এই হুংকাৰ দিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। আজি পুনৰ অসমত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে। আমি জনাই আছোঁ দৰ্শকসকলক, যে কোনো মুছলমান লোকেই হওক বা হিন্দু লোকেই হওক, এতিয়াৰে পৰা কেইবাবাৰো বিবাহত বহিব নোৱাৰিব। এয়া সম্পূৰ্ণৰূপে অবৈধ বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কেৱল হিন্দুৱে নহয়, মুছলমান সমাজৰ লগতো কথা পাতিব হিমন্ত চৰকাৰে। আমি পুনৰ জনাইছোঁ দৰ্শকসকলক, মুছলমান সমাজত নচলিব ইয়াৰে পৰা চাৰিবাৰকৈ বিয়া কৰোৱাৰ প্ৰথা। এই সন্দৰ্ভত মুছলমান সমাজৰ সৈতে কথা পাতিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু হিন্দুৱে হওক বা মুছলমানেই হওক, কোনো লোকেই চাৰিগৰাকীকৈ বিয়া কৰাব নোৱাৰিব বুলি উল্লেখ কৰিছে। মুঠৰ ওপৰত বহু বিবাহ বন্ধ কৰাৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। গাড়ির প্রয়োজন, চারিচুকীয়া বাহন এখন লওয়ার নিশ্চয়কৈ মন। যদি আপনার বাজেট কম, তেন্তে আপনার কাষত আছে অন্য এক অপশন। আপনার কাষত আছে ব্যবহৃত কারর ডিলার। মটৰ্ছ, য'ত থাকিব উন্নত মানৰ লগতে আপুনি মনে বিচৰা গাড়ীখন, য'ত থাকিব চেল, পাৰ্চেছ, ৰিফাইনেন্স, এক্সেঞ্জ, ইঞ্চুৰেঞ্চকে আদি কৰি সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে ভিজিট কৰক ইউডি মটৰ্ছত। ঠিকনা বৰবাৰী ভি আই পি ৰোড 6 মাইল গুৱাহাটী, পিনক'ড 7 8 1 0 3 6, যোগাযোগ নম্বৰ 9 8 5 4 1 2 8 3 3 8 অথবা 8 6 3 8 1 1 6 7 8 1 অথবা 7 0 0 2 7 1 3 5 9 4।